Prime Time Studio Transmita Goswami. Sorakole Potua Hall Tourism Bangladeshi Nagoriko Korimganj Sohor Ferry Hima Shulko Ghatere Kushiara Noi par kori Bangladeshor Silet jilar Jokiganj Hima Shulko Ghatot ni Bangladeshor Kortipokok somjai dile Bangladeshi keijanok. দুইখন দেশৰ আলোচনাৰ ফলত এবাৰ সুতাৰকান্দি পোৰ্টৰ দীঘলীয়া নিয়ম নীতিৰ পৰিৱৰ্তে কৰিমগঞ্জৰ সীমা শুল্ক ঘাটেৰে কুশিয়াৰা নৈ পাৰ কৰি বাংলাদেশলৈ পঠোৱা হয় দীৰ্ঘদিনীয়া বৰ্ধিত পিছত ভাৰত চৰকাৰে আইনী প্ৰক্ৰিয়াৰ মাজেৰে বাংলাদেশলৈ উভতাই পঠিয়ালে 30 গৰাকী নাগৰিকক বাংলাদেশী নাগৰিক এজন অসমৰ শিলচৰ কোকৰাঝাৰ গোৱালপাৰা যোৰহাট আৰু তেজপুৰৰ ডিটেনচন কেম্পত বন্দী হৈ আছে আজি দুইখন দেশৰ উচ্চায়ুক্তৰ উপস্থিতিত বাংলাদেশলৈ প্ৰত্যাৰ্পণ কৰে বাংলাদেশী নাগৰিক এজনক নথিপত্ৰবিহীনভাৱে এই নাগৰিক এজন ভাৰতত প্ৰৱেশ কৰি বসবাস কৰি আছিল অসমৰ ভিন্ন প্ৰান্তত তেওঁলোকৰ বিৰুদ্ধে আৰক্ষী প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰি ডিটেনচন কেম্পত বন্দী কৰি ৰাখিছে অৱশেষত আইনী প্ৰক্ৰিয়াৰ জৰিয়তে বাংলাদেশী নাগৰিক বুলি চিহ্নিত হয় 30 গৰাকী আমাৰ এৰেষ্ট হৈছে ফ্ৰেছ ইনফিল্ট্ৰেশ্যন ডিক্লেয়াৰ্ড ফৰেনাৰ্ছ নহয় যে কোৰ্টে তেওঁলোকে গৈছে তেওঁলোকে নতুনকৈ আহিছিলে আৰু তেওঁলোক ধৰা হৈছিলে এইখিনি গৈ আছে এতিয়া সদ্যহতে 30 জন যাব এইটো ফেজত আৰু পিছত ফেজ হ'ব লোকসভাত গৃহীত হ'ল মটৰ ভেহিকলছ এমেণ্ডমেণ্ট বিল 2019 এই বিল অনুসৰি এতিয়াৰ পৰা যান বাহন আইন উলংঘা কৰিলে পূৰ্বৰ তুলনাত 5 গুণ জৰিমনা ভৰিব লাগিব চালকে এই বিল অনুসৰি সুৰাপান কৰি গাড়ী চলালে 10,000 টকাৰ জৰিমনা ভৰিব লাগিব জৰুৰীকালীন সেৱাৰ গাড়ীক বাদ এৰি নিদিলে 10,000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব মোবাইলত কথা পাতি গাড়ী চলালে 5,000 টকা হেলমেট পৰিধান নকৰাকৈ বাইক চলালে 1,000 টকা লাইসেন্স অবিহনে গাড়ী চলালে 5,000 টকা সিট বেল্ট নলগালে 1,000 টকা জৰিমনা ভৰিব লাগিব ভূটানৰ পৰা অহা পানীৰ ঢলে সংহাৰ নমাইছে নামনি অসমৰ নলবাৰী কামৰূপ ধুবুৰী দক্ষিণ শালমৰা বঙাইগাঁও জিলাকে ধৰি বিস্তীৰ্ণ অঞ্চল ভূটানৰ কুৰিশুৰ জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰাৰ ফলত ফেনে ফুটুকাৰি বাঢ়িছে বেকি পহুমাৰা মানাহ নৈকে ধৰি প্ৰায় সংখ্যক নৈ পন বুধবাৰে নিশাৰ ভাগত কুৰিশু বান্ধৰ পানী এৰাত পলয়ৰ সৃষ্টি হৈছে নামনি অসমত আজি পুনৰ দিনৰ 1 বজাত বান্ধৰ পানী এৰিব ভূটানে ইতিমধ্যে পলয়কাৰী বানক ভয়ংকৰ অৱস্থাৰ সৃষ্টি হৈছে নিজৰ আপোন ঘৰখন এৰি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে নৈপৰীয়া ৰাইজ ঠায়ে ঠায়ে উদ্ধাৰ অভিযানত নামিছে সেনা SDRF বন্যাক্ৰান্ত উদ্ধাৰৰ বাবে সেনাৰ অতিৰিক্ত উদ্ধাৰকাৰী দল নিয়োগ কৰা হৈছে ভূটানৰ কুৰিশু বান্ধৰ পানী এৰি দিয়াৰ ফলত বৰপেটাত অধিক অৱনতি ঘটিছে বান পৰিস্থিতি ভয়ংকৰ বানত বৰপেটা জিলাত এলাৰ্ট জাৰি কৰিছে জিলা প্ৰশাসনে বিশেষকৈ বানত পৰিছে পাঠশালাৰ বিস্তীৰ্ণ অঞ্চল নলবাৰীৰ অপৰিৱৰ্তিত বান পৰিস্থিতি ভূটানৰ পৰা অহা চেং নৈৰ বাঢ়নি পানী বুৰাইছে নলবাৰীৰ বিস্তীৰ্ণ অঞ্চল নলবাৰীৰ ন মাটিত এতিয়া বুৰ গৈছে বানত চেং নৈৰ বাঢ়নি পানী বাংলাদিয়া নৈৰ পৰা ফেনে ফুটুকাৰে উফন্দি উঠি প্লাবিত হৈছে সমগ্ৰ অঞ্চল নলবাৰীৰ পৰা ধমা সংযোগী পথটো এতিয়া চিনি পেলাইছে বাংলাদিয়াৰ বাঢ়নি পানী চেংনৰ পৰা অভাৰফ্লো হৈ আপোনাৰ ঘৰবিলাক মানে উটুৱাই নিছে কিছুমানৰ 5-6 খানমান গাঁও সম্পূৰ্ণ পানীত ডুব গৈছে এই পথটোৰে আপোনাৰ ধমধমালৈ যাব পাৰি বুধবাৰে মাজনিশাৰ পৰা অহা ভূটানে এৰি দিয়া কুৰিশু বান্ধৰ ঢলে ত্ৰাসৰ সৃষ্টি কৰিছে বৰপেটা জিলাত বৰপেটাৰ বজাৰী মুখমা কেইবাটাও অঞ্চলত সতৰ্কবাণী জাৰি কৰিছে জিলা প্ৰশাসনে মাইক যোগে ঘোষণা কৰি জাৰি কৰিলে এলাৰ্ট প্ৰলয়ংকাৰী বানৰ ফলত বজাৰীত ব্যাহত বিদ্যুৎ সেৱা হৈ আছে কলকাতাৰ বানক্ৰান্তৰ মাজত হাহাকাৰ ভূটানৰ কুৰিশু জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিব বুলি আতংকিত হৈ পৰিছে ৰাইজ তালি টোপোলা লৈ নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বানক্ৰান্তই জিলাখনত বেকি নদীয়ে ধাৰণ কৰিছে কালু ভূটানৰ কুৰিশু জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰাক লৈ বৰপেটা জিলা প্ৰশাসনে জাৰি কৰিছে এলাৰ্ট কলকাতাৰ ৰাজচক্ৰ অন্তৰ্গত 31খন ৰাজহ গাঁৱত সতৰ্কতা অৱলম্বনৰ নিৰ্দেশ জাৰি কৰিছে বৰপেটা জিলা প্ৰশাসনে ইতিমধ্যে বানক্ৰান্ত আৰু নৈপৰীয়া ৰাইজক মাইক যোগে ঘোষণা কৰি সতৰ্ক হ'বলৈ আহ্বান জনাইছে দৰঙৰ জিয়া ধনশিৰি নৈৰ সংহাৰী ৰূপ নৈৰ প্ৰবলপুত্ৰত জাহ গ'ল দলগাঁৱৰ নদীৰ পাৰ প্ৰাথমিক বিদ্যালয় চকুৰ সন্মুখতে নিজৰ মৰমৰ বিদ্যালয়খন ধনশিৰি নৈৰ প্ৰবলপুতে সহায় নিয়াত হতাশাত ভাগি পৰিছে কণ ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষকসকল বঙাইগাঁও জিলাৰ 1 নং আৰু 2 নং জামদহা চৰা গাঁও আদি বহু গাঁও বৰ্তমানে বানৰ কবলত গেৰুকাবাৰীৰ পৰা জামদহা যোৱা গপৰাঙী পথটো 3 ঠাই ছিঙি নিয়াৰ ফলত যাতায়াত ব্যাহত হৈ পৰিছে স্থানীয় লোকে নিজৰ ধন ব্যয় কৰিবলগীয়া হৈছে যাতায়াত আইনয়ে সুটি খলাই গাঁৱৰ মাজে বৈ অহা অঞ্চলবাসীৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ইতিমধ্যে বহু পৰিয়ালৰ ঘৰবাৰী আৰু কৃষিভূমি নৈ খহনীয়াত জাহ গৈছে বানক্ৰান্তৰ মাজত পৰ্যাপ্ত সাহায্য যোগান নধৰাৰ অভিযোগ উত্থাপন বন্যাতৰ এতিয়াও আশ্ৰয় শিবিৰতে আশ্ৰয় গ্ৰহণ কৰি আছে বানক্ৰান্ত নলবাৰীৰ বলিয়ামানৰ সংহাৰী ৰূপ বাঢ়নি পানী প্ৰবল ফুটে উটুৱাই নিলে দুখনকৈ কাঠৰ দলং টিহু লচিমা গড়কাপ্তিনি পথ সংযোগী জলখানাৰ পৰা কাৱৈহাগী
কাছকুৰিৰ হৈ পাঠশালালৈ যোৱা পথৰ কুৰৰ ওপৰত থকা কাঠৰ দলংখন বাঢ়নি পানী সোঁতত উঠিছে বানৰ ফলত ব্যাহত হৈ পৰিছে নলবাৰীৰ বৃহত্তৰ অঞ্চলৰ যাতায়াত ব্যৱস্থা আনহাতে পশ্চিম নলবাৰী আমনি বাবাৰ থানাৰ সমীপত বুঢ়াদিয়া নৈৰ বাঢ়নি পানী উটুৱাই নিলে অঞ্চলটোত থকা জৰাজীৰ্ণ কাঠৰ দলং ভূটানৰ পানী এৰি দিয়াৰ বাবে উফন্দি উঠিছে মানাহ নদী আকস্মিক বাঢ়নি পানীয়ে প্লাবিত কৰিছে বঙাইগাঁও জিলাৰ মানিকপুৰকে ধৰি বহুকেইখন গাঁও ইয়াৰ ভিতৰত সৃজন গ্ৰাম উন্নয়ন খণ্ড তথা মেৰেৰচৰ আৰক্ষী থানাৰ অন্তৰ্গত বালাৰচৰ মাত্ৰাখোলা কীৰ্তনপাৰা মূলবাৰী আদি অঞ্চলত মানাহ নদীৰ বাঢ়নি পানীয়ে ভয়ংকৰ ৰূপ লৈছে বঙাইগাঁও জিলাৰ ভিন্ন প্ৰান্তত ঘৰৰ ভিতৰতে বুকুলুকি উঠিছে পানী আকস্মিকভাৱে হোৱা বানৰ বাবে এই অঞ্চলৰ লোকসকলে পানীৰ মাজতে আবদ্ধ হৈ পৰিছে এই খবৰ পোৱাৰ লগে লগে মেৰেৰচৰ আৰক্ষী থানাৰ আৰক্ষী বিষয়া আনন্দ ডেকাই নিজাববীয়াকৈ ভূতভূতি নাও যোগান ধৰি নিজে বানাক্ৰান্তসকলক উদ্ধাৰ অভিযানত নামি পৰিছে আৰক্ষী বিষয়াজনে প্ৰায় 40 ঘৰ মানুহৰ 200 জন মানুহক সুকলমে উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰক্ষী বিষয়া আনন্দ ডেকাৰ এই প্ৰচেষ্টাক ৰাইজে ভূয়সী প্ৰশংসা কৰিছে কুৰাল চহৰৰ দেওৰ গাঁৱৰ পাখৰিগুৰিত নিয়ন্ত্ৰণ হেৰুৱাই গড়কাপ্তানি পথৰ কাষৰ খালত পৰি যাত্ৰীসহ এখন মাৰুতি অল্টো বাহন ঠিক সেই সময়তে গুৱাহাটীৰ পৰা কোকৰাঝাৰ অভিমুখী সপ্তম ABPNৰ উপ আৰক্ষী অধীক্ষক সতীন্দ্ৰ ব্ৰহ্মই ঘটনাটো প্ৰত্যক্ষ কৰি নিজৰ বাহন ৰখাই উদ্ধাৰ অভিযানত নামি পৰে সপ্তম ABPNৰ উপ আৰক্ষী অধীক্ষক সতীন্দ্ৰ ব্ৰহ্মৰ আহ্বানত স্থানীয় ৰাইজে উদ্ধাৰ অভিযানত নামি পৰি সম্পূৰ্ণৰূপে ডুব যোৱা মাৰুতি গাড়ীখনৰ ভিতৰৰ পৰা চালক আৰু সহযাত্ৰীক উদ্ধাৰ কৰিবলৈ সক্ষম হয় ডুব যোৱা গাড়ীখনৰ ভিতৰৰ পৰা উদ্ধাৰ হোৱা যুৱক যুৱতী হালক্ৰমে ডাংতলৰ চহৰ আলী আৰু জহৰ আলী শ্বেখ ব্ৰহ্মপুত্ৰৰ মানে বিধায়কসকলৰ গহপুৰৰ ডেড হাউচি কৈবৰ্ত গাঁৱৰ বন্যাত্মই পালে সাহায্য নিউজ 18ৰ বাতৰি সম্প্ৰচাৰৰ পিছতে দ্বিতীয় দিন ডেড হাউচি কৈবৰ্ত গাঁৱৰ বন্যাত্মসকলে পালে সাহায্য চতিয়া জামুগুৰি মেজিক ও মেক্সিমো সন্থাই আগবঢ়ায় সাহায্য নিউজ 18ৰ স্থানীয় সংবাদদাতা ৰমেন বৰাৰ সৈতে যোগাযোগ কৰি বুধবাৰ বিয়লি বান সাহায্য বিতৰণ কৰে তেওঁলোকে দলটোৱে 100টা বানাক্ৰান্ত পৰিয়ালক খাদ্য সামগ্ৰী চাবোন চাৰ্ফ মুখ খেদা কইল আৰু বিশুদ্ধ খোৱা পানী যোগান ধৰে তেওঁলোকৰ বানাক্ৰান্ত ৰাইজৰ কাষত সহায়ৰ হাত আগবঢ়াইছে কাৰ্বি পাহাৰৰ স্বেচ্ছাসেৱী সংগঠন উজ্জ্বল ৱেলফেয়াৰ ছ'চাইটিয়ে বানত আক্ৰান্ত তিয়কৰ জাজিমুখৰ জপং গাঁওবাসীক আগবঢ়ালে খাদ্য আৰু কাপোৰ সংগঠনটোৰ এনে বৰ্তায়নতাক কৃতজ্ঞতা জনাইছে দুৰ্ভোগীয়া ৰাইজে ধুবুৰী জিলাৰ কামাৰহাট থানাৰ অন্তৰ্গত ডিংডিংগা গাঁৱৰ বন্যাতলৈ সহায়ৰ হাত বিগত কেইবাদিনো ধৰি বিদ্যালয় প্ৰেক্ষাগৃহত আশ্ৰয় গ্ৰহণ কৰা বন্যাতসকললৈ সহায়ৰ হাত আগবঢ়ালে ডিংডিংগা গাঁৱৰ ৰাইজে জিলা প্ৰশাসনে বন্যাতসকলক খাদ্য খোৱা পানী যোগান নধৰাত কমলৰায়ে 7টা আশ্ৰয় শিবিৰত থকা বন্যাতক আহাৰ যোগান ধৰে ৰাজ্যৰ ভয়ংকৰ বানৰ গইনালৈ বজাৰ বৃদ্ধি পাইছে শাক পাচলিৰ লগতে খাদ্য সামগ্ৰীৰ দাম যোগান নাটনি কৰি দাম বৃদ্ধিৰ অহৰহ প্ৰচেষ্টা চলাইছে একাংশ অসাধু ব্যৱসায়ীয়ে বিশেষকৈ শাক পাচলিৰ জুই চাই দামত সৰবৰাহ হৈছে জনতা প্ৰলয়ংকাৰী বানে সকলো ধুই নিয়াৰ ফলত এতিয়া ৰাজ্যৰ প্ৰতিখন বজাৰতে বৃদ্ধি পাইছে শাক পাচলিৰ দাম চৰকাৰ তথা প্ৰশাসনৰ কঠোৰ নিৰ্দেশৰ পিছতো কোনো কাণ সাৰ দিয়া নাই অসাধু ব্যৱসায়ী বানপানী হৈ আছে না কাৰণ এতিয়া হ'বই আৰু এতিয়াতো মালবিলাক উৎপাদন নহয় না এতিয়া সকলো বানপানী অলপ মাল আহে এইবিলাক বেছি দামত কিনিব লাগে আমিতো বেছি দামত কিনিব লাগিলেতো বেচিব লাগিব এতিয়া ধৰক আমাৰ পাচলিবিলাক নাইকিয়াই হৈ আহিছে আজি ঘৰে পঠিব পৰা নাই ডিগবৈৰ কৰদেগুৰি বিষ্ণুপুৰ গাঁৱৰ বৃদ্ধ দম্পতীৰ লগতে বোৱাৰী নাতিনীয়েকক দুদিনমান আশ্ৰয় দিছে যদিও পুনৰ আক্ৰমণৰ আশংকাত ঘৰলৈ পঠিয়াব পৰা অৱশেষত উপায়হীন হৈ আলফা স্বাধীনতা যোগদান কৰা পুত্ৰৰ ঘৰলৈ উভতি অহাৰ আহ্বান জনাইছে পিতৃ মাতৃয়ে লগতে পুত্ৰৰ ঘৰলৈ উভতাৰ কাটৰ আহ্বান পৰেশ বৰুৱালৈ যোৱা 21 জুলাইৰ পৰা নিশা তিনিচুকীয়া জিলাৰ তালাব আৰক্ষী চকীৰ অন্তৰ্গত কৰদেগুৰি বিষ্ণুপুৰ গাঁৱত ডাইনীৰ সন্দেহত আক্ৰমণৰ বলি হৈছিলে বৃদ্ধ দম্পতী একাংশ স্থানীয় ৰাইজে গছত বান্ধি চলাইছিল অকথ্য নিৰ্যাতন আৰক্ষী তৎপৰতাৰ উত্তেজিত ৰাইজৰ কবলৰ পৰা ৰক্ষা হৈছিল এই বৃদ্ধ দম্পতী এতিয়া মই ক'লে যাম মই ক'ত থাকোঁ মই ইমান সৰু নাতিনি ইমান আলহীবিলাকে সিহঁতক স্কুললৈ যাব লাগে এতিয়া পঢ়িব লাগে সিহঁতক নপঢ়াই পিনি আলহীবিলাকে লৈ গৈছে ইমান কষ্ট দিছে আমি কিমান কষ্টকে নেজানো আমি আজি 3 বছৰ হ'ল এই ঘৰৰ পৰা ওলাই গ'ল তাই য'তে নাকে থাকোঁ মাক দেউতাক বুলি পিন্ধি আকৌ নিজৰ মূল ফুটিলে ঘূৰি আহি মাক দেউতাকক চাব লাগে ইমান কষ্ট পাইছোঁ আমি ইমান কষ্ট দিছে ৰাইজে গোৱালপাৰা SBI শাখা চাইবাৰ অপৰাধীৰ খেন চকু গোৱালপাৰা SBI শাখাত একাউণ্ট থকা দুজন এগৰাকী অৱসৰপ্ৰাপ্ত কৰ্মচাৰীৰ একাউণ্টৰ পৰা চাইবাৰ অপৰাধী চক্ৰই লুটিলে 1,60,000 টকা
হোৱাইট সিং চাংমা নামৰ চতুৰ্থ বৰ্গৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰীৰ পৰা 4 দিনত বেলাপুৰ নামৰ ঠাইৰ পৰা চবাকৈ এটিএমৰ পৰা টকা উলিয়াই লৈ যায় ভাৰতীয় ষ্টেট বেংকৰ দুধনৈ শাখাৰ বহু গ্ৰাহক চাইবাৰ অপৰাধীৰ কবলত পৰিছে বিগতৰ প্ৰায় 4 মাহত কেইবাজনো গ্ৰাহকৰ একাউণ্টৰ পৰা বহু ধন এনেদৰে সৰলগি হৈ আহিছে এনেবোৰ ঘটনা তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে ৰাইজ তথা বেংকৰ গ্ৰাহকৰ মাজত এই সংক্ৰান্তত দুধনৈ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী লোকে হাজোৰ পানিয়াপাৰাত আৰক্ষীৰ অভিযান নিশা হাজো আৰক্ষীয়ে চলোৱা অভিযানত উদ্ধাৰ 3 লাখ টকা বৃহৎ পৰিমাণৰ চুৰি কাপোৰৰ লগতে 15টাকৈ LCD টিভি ফাৰুক আব্দুল্লা নামৰ এজনৰ ঘৰত চলিছিল অভিযান এই চুৰি সামগ্ৰীৰ কিছু অংশ ফাৰুক আব্দুল্লাৰ পিতৃ শেখ ফৰিদ আলীৰ ঘৰৰ পৰা উদ্ধাৰ কৰিছে আৰু ৰোগীক অৱহেলা কৰাৰ অভিযোগত MMC হাস্পতালৰ বিৰুদ্ধে উত্থাপিত হৈছে অভিযোগ মহানগৰী নিশা মহেন্দ্ৰ মোহন চৌধুৰী হাস্পতালৰ উত্তেজনা MMCৰ সন্মুখত এটা মৃতদেহ পৰি থকা কেন্দ্ৰ কৰি সৃষ্টি হ'ল উত্তেজনা ৰোগীজনক চিকিৎসা নকৰাৰ অভিযোগ উত্থাপন কৰিছে একাংশ বুধবাৰে আবেলি 4 বজাৰ ভৰ্তি হৈছিল উদালগুৰি গোকুল সাছনি নামৰ এজন লোক পেটৰ বিষত ছটফটা থকাৰ পিছতো সম্পূৰ্ণ চিকিৎসা নকৰাকৈ চিকিৎসালয়খনৰ পৰা উলিয়াই দিয়াৰ অভিযোগ একাংশৰ অৱশেষত সংবাদ মাধ্যমৰ কেমেৰা দেখাৰ পিছতহে মৃতদেহটো চিকিৎসালয়ৰ ভিতৰলৈ লৈ যোৱাৰ তৎপৰতা দেখুৱালে আৰক্ষী তথা চিকিৎসালয় কৰ্তৃপক্ষই নগৰ GD নাৰ্ছিং হোমৰ উত্তপ্ত পৰিস্থিতি নিশা ব্যক্তিগত খণ্ডৰ নাৰ্ছিং হোমখনত সন্তোষ কুমাৰ দাস নামৰ এগৰাকী যুৱকৰ মৃত্যুক লৈ উঠিছে এই অভিযোগ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় চিকিৎসকৰ ভুল চিকিৎসাৰ বাবে যুৱকজনৰ মৃত্যু হোৱাৰ অভিযোগ পৰিয়ালৰ ভাইৰাল জ্বৰত আক্ৰান্ত হোৱা চিকিৎসালয়খনত ভৰ্তি কৰোৱা হৈছে যুৱকজনৰ মৃত্যুৰ পিছতে সৰ্বাধিক লোকে ঘেৰাও কৰে নাৰ্ছিং হোমখন পৰৱৰ্তী সময়ত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ঘটনাস্থলীত আৰক্ষী আৰু CRPFৰ জোৱান মুতয়ন কৰা হয় চিকিৎসক ডক্টৰ মুৰৰ বিৰুদ্ধে ভুল চিকিৎসা প্ৰদান কৰাৰ অভিযোগ যুৱকজনৰ পৰিয়ালৰ গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ সামৰিক চিকিৎসালয়ৰ ভয়ংকৰ কাণ্ড বুধবাৰে নিশা চোৰ সোমাল চিকিৎসালয়খনত কেঁচুৱা চুৰি কৰিবলৈ আহি চিকিৎসালয়খনৰ বেবী ICUত চুপ ল'লে চোৰে চিকিৎসালয়খনৰ বেবী ICU সংলগ্ন এটা কোঠাত প্ৰৱেশ কৰি ভিতৰৰ পৰা দৰ্জা বন্ধ কৰি সোমাই আছিল প্ৰদীপ দলে নামৰ দুৰ্বৃত্ত পিছত এগৰাকী নাৰ্ছে কেঁচুৱাৰ ঔষধ দিবলৈ বেবী ICU প্ৰৱেশ কৰিবলৈ যাওঁতেহে পোহৰ দেখা সমগ্ৰ ঘটনা লগে লগে বেবী ICUৰ পৰা কেঁচুৱা চুৰি কৰিবলৈ নিয়া চেষ্টা চলোৱা দুৰ্বৃত্তটোক আটক কৰা হয় দেৰগাঁৱৰ প্ৰদীপ দলে নামৰ দুৰ্বৃত্তটোক ৰোগীৰ অভিভাৱকে সমজাই দিয়ে আৰু দুৰ্বৃত্ত প্ৰদীপ দলেৰ সৈতে আৰু কেইবাটাও দুৰ্বৃত্ত থকা সন্দেহ কৰা হৈছে নিশা গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ সামৰিক চিকিৎসালয়ত এই ঘটনা কেন্দ্ৰ কৰি সৃষ্টি হ'ল উত্তেজনা সম্প্ৰতি চিকিৎসালয়খনত গভীৰ নিৰাপত্তাহীনতাত ভুগিছে ৰোগীৰ অভিভাৱকসকল শিৱসাগৰ আমগুৰি CRPF আৰু সেনাৰ ড্ৰাগছ বিৰোধী অভিযান বুধবাৰে বিয়লি CRPF আৰু সেনাৰ এক যুটীয়া অভিযানত বৃহৎ পৰিমাণৰ ব্ৰাউন চুকাৰ জাল নোট আৰু 4 জাল সক্ৰিয় গুলী জব্দ কৰা হয় ব্ৰাউন চুকাৰখিনিৰ বজাৰ মূল্য প্ৰায় 4 লাখ টকা 2 অভিযুক্তক গতালে আমগুৰি আৰু ড্ৰাগছ সৰবৰাহত জড়িত ব্যক্তি দুজন আমগুৰি খনিকৰ গাঁৱৰ প্ৰবীণ বৰুৱা আৰু আমগুৰি নগৰ 6 নং ৱাৰ্ডৰ প্ৰফুল্ল শইকীয়া অভিযানকালত লোক দুজনৰ জিমাৰ পৰা 148.44 গ্ৰাম ব্ৰাউন চুগাৰ .22 বড় পিষ্টলৰ 4 জাক সক্ৰিয় গুলী আৰু দুখন 500 টকাৰ নোট জব্দ কৰা হৈছে হাওৰা টিঙৰ C119 নং CRPF আৰু সোণাৰীস্থিত সেনা বাহিনীৰ এটা দলে গোপন সূত্ৰ পম খেলি জব্দ কৰে সামগ্ৰীখিনি 10টা চাবোনৰ কেছত থকা ব্ৰাউন চুগাৰখিনিৰ বজাৰ মূল্য 4 লাখ টকা ইতিমধ্যে 2 অভিযুক্তৰ ওপৰত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত জুৰিয়া মেলেকা ধিঙৰ নিৰ্শংস হত্যাকাণ্ড নিশা খোৱা পাতিতে দুৰ্বৃত্ত হত্যা কৰে ফৰিদুল হক নামৰ লোকজনক পৰকীয়া প্ৰেমৰ বাবে পত্নীয়ে হত্যা কৰা সন্দেহ কৰিছে স্থানীয় ৰাইজে পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিতি হত্যাকাণ্ড সন্দৰ্ভত আৰম্ভ কৰিছে তদন্ত মৰাণত আবকাৰী বিভাগে চলালে অভিযান বুধবাৰে আবকাৰী বিভাগ আৰু মৰাণ আৰক্ষীৰ সহযোগত জব্দ কৰা হয় বৃহৎ পৰিমাণৰ অৰুণাচলী সুৰা এখন ট্ৰাকত শিৱসাগৰলৈ আনি থকা অৱস্থাত মৰাণ আৰক্ষী থানাৰ সন্মুখত জব্দ কৰা হয় প্ৰায় 12,50,000 টকা মূল্যৰ সুৰাখিনি জব্দকৃত ট্ৰাকখন বান্দৰদেৱাৰ পৰা শিৱসাগৰলৈ নি থকা অৱস্থাত মৰাণ আৰক্ষী থানাৰ সন্মুখত জব্দ কৰা হৈছে লগতে আটক কৰা হৈছে জব্দকৃত ট্ৰাকখনৰ চালকগৰাকী কামপুৰত শুকুৰবাৰে পুৱাই ঘটিল অঘটন ৰেলৰ পৰা পৰি এজন BSF জোৱানৰ মৃত্যু লাওপাতি ষ্টেচনৰ সমীপত সংঘটিত হোৱা ঘটনা মৃত BSF জোৱানজন কেৰেলাৰ অনিল কুমাৰ বুলি চিনাক্ত কৰা হৈছে ইতিমধ্যে ঘটনাস্থলীত ৰেল আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে সোণাৰীত টাউগাঁৱত উদ্ধাৰ হোৱা মৃতদেহটো প্ৰদীপ পালৰ বুধবাৰে পৰিয়ালসহ আত্মহত্যা দিছিল প্ৰদীপ পালে ঋণৰ বোজা সহিব নোৱাৰি আত্মহত্যা দিছিল পৰিয়ালটোৱে SDFৰ অভিযানত উদ্ধাৰ কৰা হৈছে প্ৰদীপ পালৰ মৃতদেহ ৰঙাপুৰৰ ফুলগুৰি নেপালী গাঁৱত বিদ্যুৎপৃষ্ট হৈ এজন যুৱকৰ মৃত্যু মৃত যুৱকজনৰ নাম হৈছে মনোজ থাপা নিজৰ বাসগৃহত বিদ্যুতৰ কাম কৰি থকা সময়তেই বিদ্যুৎপৃষ্ট হৈ মৃত্যু হোৱাৰ মনোজ থাপা নামৰ লোকজনৰ হকী বিভাগৰ গাফিলতিত পুনৰ প্ৰাণ গ'ল এজনৰ মাৰ্ঘেৰিটাত বিদ্যুৎ পৰিবাহী তাঁৰত লাগি অষ্ট বাহাদুৰ লামা নামৰ এজন লোকৰ মৃত্যু হয় চাহপাত তুলিবলৈ ঘৰৰ পৰা পুৱাই ওলাই যোৱাৰ মুহূৰ্ততে পদূলিৰ সন্মুখতে নিশাই ছিঙি পৰি থকা বিদ্যুতৰ তাঁৰত লাগি মৃত্যু হোৱা লোকজনৰ
গোৱালপাৰা সামৰিক চিকিৎসালয়ত উপায়ুক্তৰ চাৰ্জেণ্ট ভিজিট চিকিৎসালয়খনৰ সন্তান প্ৰসৱৰ সময়ত গৰ্ভৱতী মহিলাৰ পৰিয়ালৰ পৰা চিকিৎসকে ধন লোৱা বুলি ৰাইজৰ এক দীৰ্ঘদিনীয়া অভিযোগ আছিল ৰাইজৰ অভিযোগৰ ভিত্তিতে গোৱালপাৰা সামৰিক চিকিৎসালয়খনত বুধবাৰে নিশা চাৰ্জেণ্ট ভিজিট দিয়ে জিলা উপায়ুক্ত বৰ্ণালী ডেকাই উপায়ুক্তগৰাকী চিকিৎসালয়খনত উপস্থিত হোৱাৰ পিছতে পোহৰে আহিছে চিকিৎসালয়খনত চলি থকা দুৰ্নীতি উপায়ুক্তগৰাকী চিকিৎসালয়খনত থাকোঁতে ডক্টৰ অঞ্জুৱালা আহমেদ নামৰ এগৰাকী প্ৰসূতিৰ পৰা সন্তান প্ৰসৱৰ নামত এটা পৰিয়ালৰ পৰা 5,000 টকা লোৱাৰ কথা পোহৰলৈ নিশা চাৰ্জেণ্ট ভিজিটত উপায়ুক্তৰ ওচৰত ভুক্তভোগীয়ে অভিযোগ কৰা চিকিৎসকগৰাকীৰ বিৰুদ্ধে থানাত এজাহাৰ দিবলৈ নিৰ্দেশ দিয়ে চিকিৎসকগৰাকীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি উল্লেখ কৰিছে উপায়ুক্তগৰাকীয়ে এলিগেশ্যন আমি পাই আছিলোঁ যে ৰেফাৰেল হৈ আছে গুৱাহাটীলৈ আৰু এটা দুটা এলিগেশ্যন এতিয়া আহিও দেখিলোঁ সেইকাৰণে সেই মৰ্মে মই আহিছিলোঁ আহি পেলাই কণ্ডিশ্যনবোৰ চালোঁ কিছুমান কথা ঠিকে আছে যে ক্লিনিনেছটো ভাল আছে বা তেনেধৰণৰ কিন্তু কিছুমান ক্ষেত্ৰত কিছুমান এলিগেশ্যন পোৱা গৈছে আৰু কমপ্লেইনো আমি পাইছোঁ আৰু এতিয়া আমি বিহিত ব্যৱস্থা গ্ৰহণ কৰিম কোকৰাঝাৰত কিছু পৰিমাণে উন্নত হৈছে বান পৰিস্থিতি বাঢ়নিৰ পানী কমিলেও এশয়বোৰ সমস্যা কোঙা কৰি পেলাইছে বন্যাৰ্তসকলক সৰল ভঙা নৈৰ ফুটে মথাউৰি ভঙা প্লাবিত হৈছে টাকতাৰা গাঁৱকে ধৰি কেইবাখনো গাঁও বলিয়াবানত ঘৰ বাৰীৰ সা সম্পত্তি হেৰুৱাই সৰ্বশান্ত হোৱা বন্যাৰ্ত এতিয়া খাদ্যৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে চৰকাৰ প্ৰশাসনৰ পৰাও পৰ্যাপ্ত পৰিমাণৰ সুবিধা লাভ নকৰাত এতিয়া মথাউৰিৰ ওপৰতেই ৰাইজে কটাবলগীয়া হৈছে দুৰ্বিষহ জীৱন তিনিচুকীয়াৰ লাইকা পাচি দিয়া গাঁও বৰ্তমান গৰাখহনীয়াৰ কবলত ইতিমধ্যে মহাবাহু ব্ৰহ্মপুত্ৰত নিষেধ হৈছে গাঁওখনৰ অৰ্ধশতাধিক ভূমি গৰাখহনীয়াত জাহ গৈছে বহু লোকৰ বাসগৃহৰ লগতে এখন প্ৰাথমিক বিদ্যালয় আৰু এখন মধ্য ইংৰাজী বিদ্যালয় 1975 চনত প্ৰাদেশিকৰণ হোৱা গাঁওখনৰ লাইকা মধ্য ইংৰাজী বিদ্যালয়ৰ মাত্ৰ নাম ফলকখন উদ্ধাৰ হোৱাৰ বাবে ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হৈ গৈছে সমগ্ৰ বিদ্যালয়খন ইফালে প্ৰায় 2 শতাধিক মিচিং জনগোষ্ঠীৰ পৰিয়ালে বাস কৰা গাঁওখনো এতিয়া যিকোনো মুহূৰ্ততেই জাহ যোৱাৰ উপক্ৰম হৈছে প্ৰলয়ংকাৰী মানে তছনছ কৰিলে কৃষকৰ সোণালী সপোন নষ্ট হ'ল বৃহৎ সংখ্যক মাকৈ খেতিৰ বাবে বিখ্যাত মংগলদৈৰ মোৱামাৰী আৰু চেৰেং অঞ্চলত কৃষকৰ হাহাকাৰ অঞ্চলটোৰ প্ৰায় 8,000 বিঘা মাটিৰ অধিকাংশ খেতি বানপানী কবলত পৰাৰ কাৰণে মূৰে কপালে হাত দিছে কৃষকসকলে প্ৰায় 5 শতাধিক পৰিয়াল জীৱিকাৰ একমাত্ৰ থল হৈছে এই মাকৈ খেতি প্ৰতি বিঘা 14 পৰা 15 কুইণ্টেল উৎপাদন হোৱা মাটিত প্ৰলয়ংকাৰী মানে সকলো তছনছ কৰি পেলায় যাৰ বাবে এতিয়া চৰকাৰ দৰং জিলা প্ৰশাসনৰ পৰা কিছু সহায় বিচাৰিছে দুৰ্ভগীয়া কৃষকসকলে বানত সম্পূৰ্ণৰূপে বিধ্বস্ত পশ্চিম কাৰ্বি আংলং জিলাৰ একাধিক গুৰুত্বপূৰ্ণ পথ কাৰ্বি পৰিষদৰ 5 নং ৰংখাং পৰিষদীয় সমষ্টিৰ অধীনস্থ লিংডিং জালজুৰি সংযোগী পথটোৰ অৱস্থা বাৰুকৈ শোচনীয় হৈ পৰিছে নিৰ্মীয়মান প্ৰধানমন্ত্ৰী গ্ৰাম সড়ক যোজনা কোটি টকীয়া পথটোৰ তুঠৈবচ অৱস্থা এতিয়া জ্বলা-কোলা খুৱাইছে পথচাৰী বানৰ বিধ্বস্ত হোৱা পথটোৰ দুৰৱস্থাৰ বাবে বৃহত্তৰ ৰংখাংবাসী ৰাইজে যাতায়াতৰ ক্ষেত্ৰত জমৰ যন্ত্ৰণা ভুগিছে নিৰ্মীয়মান PMGSY পথটো ৰাইজৰ যাতায়াতৰ সুবিধাৰ্থে অতি শীঘ্ৰে মেৰামতি কৰিবৰ বাবে অঞ্চলবাসীয়ে দাবী জনাইছে চৰকাৰ তথা জনপ্ৰতিনিধি ধেমাজি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ফুপুলা চৰু পানী যোগান আঁচনি নিৰ্মাণ কৰাৰ পিছতো এতিয়াও খোৱা পানী লাভ কৰা নাই সাধাৰণ ৰাইজে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ধেমাজি সংমণ্ডলৰ অধিকাংশ আঁচনিৰ পৰা উপকৃত হ'ব পৰা নাই পাইপেৰে পানী যোগান আঁচনিৰ অন্তৰ্গত অঞ্চলসমূহৰ ৰাইজ জিলাখনৰ 122খন আঁচনিৰ ভিতৰত 32খন আঁচনি বিকল হৈ পৰিছে আনহাতে পশ্চিম ধেমাজিৰ কিবা লাখ টকীয়া পাইপ পানী যোগান আঁচনিখন নিৰ্মাণ কৰাৰ পিছত গাঁওবাসীয়ে মাত্ৰ এমাহ পানী পোৱাৰ পিছত আঁচনি হঠাতে বন্ধ হৈ পৰিছে বছৰ বছৰ ধৰি বিকল হৈ আছে পানী যোগান আঁচনি বিভাগটোৰ অকৰ্মণ্যতাত ক্ষীণ হৈ পৰিছে স্থানীয় ৰাইজ পূজাগুৰি নিশা পাৰ কৰিবলগীয়া হৈছে ধেমাজি বৰবাম অভয়াপুৰীবাসীৰ ৰাইজে খৰচতা জীয়াধল নদীৰ ভয়ংকৰ খহনীয়া টোপনি ভৰিছে নৈপৰীয়া ৰাইজ ওলাই আহি গছৰ জেং ডাল পাত দিও ৰক্ষা পোৱা নাই মুকলহাৰ বৰষুণৰ অভ্যাস থাকিলে যিকোনো মুহূৰ্ততে চাহখা হ'ব পৰা জীয়াধল নদীৰ সোঁপাৰত অৱস্থান কৰা নৈপৰীয়া ৰাইজ কাৰণ জীয়াধল খহনীয়াত তীব্ৰ ভাবুকি কঢ়িয়াই নিছে জীয়াধল সোঁপাৰৰ মথাউৰি অভয়পুৰ অৰুণাচলৰ পাহাৰৰ খৰচোতাৰ গতিৰে বৈ অহা নদীখনৰ এটা সুঁতিয়ে অভয়পুৰ গাঁৱৰ মথাউৰিত খুন্দা মৰাত এতিয়া স্থানীয় ৰাইজ আতংক আৰু শংকিত হৈ পৰিছে এই ক্ষেত্ৰত ৰাইজে নিজে মথাউৰি খহনীয়াৰ উদ্ধাৰৰ ব্যৱস্থা গ্ৰহণ কৰিছে খহনীয়াত মথাউৰি ছিঙিলে ক্ৰমে বৰবাম বৰদলনি মিছামাৰী পঞ্চায়তৰ শতাধিক গাঁও বানৰ কবলত পৰিব ধুবুৰী কোকৰাঝাৰ জিলাৰ সীমান্তৰ গদাধৰ নৈৰ ওপৰত থকা মুঠুৰাঘাট দলঙত বাঢ়নি পানীয়ে তীব্ৰ ভাবুকিৰ সৃষ্টি কৰিছে পানীৰ তীব্ৰ সোঁতে গদাধৰে অঞ্চল সংযোগী একমাত্ৰ দলংখনলৈ ভাবুকি কঢ়িয়াই আনিছে দলংখনৰ এফালৰ পৰা এছোৱা খহি যোৱাত এতিয়া নিজে মেৰামতি লাগিছে ৰাইজ উত্তৰ অসম তথা চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশৰ লগত যোগাযোগৰ একমাত্ৰ মাধ্যম জিয়া ভৰলী নদীৰ ওপৰত থকা দলংখনৰ জৰাজীৰ্ণ ৰূপে চিন্তিত কৰি তুলিছে সৰ্বসাধাৰণ ৰাইজক ফলামুখৰ জিয়া ভৰলী দলংখন মেৰামতিৰ অভাৱত এতিয়া জহি খহি গৈছে দলংখনৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড ঘাট
শীঘ্ৰে জীয়াভৰলি দলংখন মেৰামতি নকৰিলে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা কৰা হৈছে প্ৰতিদিনে উক্ত দলংখনেৰে হাজাৰ হাজাৰ যান বাহন চলাচল কৰি অহা দলংখন যিকোনো মুহূৰ্ততে দুৰ্ঘটনা সংঘটিত হ'ব পাৰে শীঘ্ৰে জৰাজীৰ্ণ দলংখন মেৰামতি দাবী জনাইছে স্থানীয় ৰাইজে মিছামাৰী নিজ গড়বন্ধা গাঁৱৰ মূল পথত থকা দুডাল তামোল গছৰ সাঁকো এই তামোল গছৰ ওপৰেৰে বছৰ বছৰ ধৰি অহা যোৱা কৰি আহিছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজ অতি বিপদসংকুলভাৱে তামোলৰ ওপৰেৰে খুপি খুপি অহা যোৱা কৰিছে শিশুৰ পৰা বয়োজ্যেষ্ঠলৈ বাহিৰৰ পৰা চাইকেল বা আন বাহনেৰে নিজ গৰুবন্ধা অঞ্চলটোলৈ আহিলে দলং নথকাৰ বাবে খাৱৈটো সিপাৰি এৰি আহিব লাগে চাইকেল তাতোতকৈ ভয়ংকৰ কথা হ'ল যে পাৰি দিয়া তামোল গছ এডালৰ তলৰ অংশ পচি এৰাই গৈছে কিন্তু এতিয়াও তাৰ ওপৰেৰে অহা যোৱা কৰি আছে ৰাইজে নিজ গড়বন্ধা অঞ্চলবাসীৰ অভিযোগ অতি গুৰুত্বপূৰ্ণ এই দলংখন 10-15 বছৰ ধৰি এনেদৰে পৰি গৈছে ৰাইজে মাজে মাজে মেৰামতি কৰি লৈছে দলংখন কিন্তু এতিয়াও ৰাইজৰ এইটো বিষয়ৰ জীৱনৰ কথা চকুত পৰা নাই বিভাগীয় কৰ্তৃপক্ষ বাইহাটা চাৰিআলিত প্ৰধানমন্ত্ৰী গ্ৰাম সড়ক যোজনাৰ অধীনৰ পথ নিৰ্মাণত চৰম অনিয়মৰ অভিযোগ বালিকুছিৰ পৰা ধুলিয়াৰলৈ যোৱা প্ৰায় 3 কিলোমিটাৰ দৈৰ্ঘ্য পথছোৱা নিৰ্মাণত বিসংগতি হোৱাৰ অভিযোগ বালিৰ পৰিৱৰ্তে মেটেলৰ ওপৰত মাটি দি ব্লকসমূহ পাৰি পাল মাৰিছে ঠিকাদাৰে স্বাধীনতাৰ 7 দশকৰ পিছত বৃহত্তৰ অঞ্চলটোৰ ৰাইজে এটা ভাল পথৰে চলাচল কৰিব পাৰিব বুলি আশা কৰিছিল অকল বাইহাটা চাৰিআলি বালিকুছি ধুলিয়াৰা অঞ্চলেই নহয় এই পথটোৰে যাতায়াত কৰিব পাৰি দৰং আৰু বাক্সা জিলালৈ ঠিকাদাৰ কিশোৰ কলিতাৰ পথ নিৰ্মাণৰ ক্ষেত্ৰত চৰম অনিয়ম সংঘটিত কৰাৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নহওঁতে ফাট মিলিছে ছাইড বিমত স্থানীয় ৰাইজৰ দাবী ঠিকাদাৰৰ বিৰুদ্ধে শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰক আৰু সঠিকভাৱে নিৰ্মাণ কৰক পথটো পশ্চিম কাৰ্বি আংলঙৰ বৃহত্তৰ খেৰণিৰ জনাঞ্চলত বন্যহাতীৰ মুক্ত বিচৰণ বনৰীয়া হাতীৰ জাকে এতিয়া বনাঞ্চল থকাৰ বিপৰীতে জনাঞ্চলতহে অৱস্থান গ্ৰহণ কৰিছে দিনৰ ভাগত কুঁহিয়াৰ খেতিৰ মাজত আশ্ৰয় লৈ বেলি মাৰ যোৱাৰ লগে লগে গাঁৱত প্ৰৱেশ কৰি সন্ত্ৰাসৰ সৃষ্টি কৰে হাতীৰ জাকে পূৰ্বে নিশা প্ৰায় 2 বজাত 1 নং জেংখাং গাঁৱৰ মুঠ 4টা পৰিয়ালৰ বাসগৃহ বন্যহাতীৰ এটা জাকে ভাঙি লণ্ডভণ্ড কৰে ঘৰৰ ভঁৰালত ধান মাকৈ আটাৰ ঠাইত অভিনয় কৰে হাতীৰ জাকটোৱে ইফালে হাতীৰ জাকে তাণ্ডৱ চলোৱাৰ সময়ত আটাইকেইটা পৰিয়ালৰ লোকে পলায়ন কৰি কোনোমতে প্ৰাণ ৰক্ষা কৰিছে সামগ্ৰী পদুমনি গাঁৱত বন্যহাতীৰ তাণ্ডৱ পাহাৰ বনাঞ্চলত খাদ্যৰ অভাৱত 2 বছৰ আগতে সামগ্ৰী পদুমনি প্ৰৱেশ কৰিছিল বন্যহাতীৰ এটা জাকে পাহাৰৰ পৰা নামি অহা হাতীৰ জাকটো পুনৰ উভতি নগৈ পদুমনি গাঁৱৰ ঘন জংঘলতে অৱস্থান কৰি চলাইছে সন্ত্ৰাস নিশাহৰে হাবিৰ পৰা ওলাই আহি পদুমনিকে ধৰি কেইবাখনো গাঁৱত হাতীৰ জাকটোৱে অনিষ্ট কৰে কৃষিভূমি লগতে ভাঙি লণ্ডভণ্ড কৰে কেইবাটাও বাসগৃহ কেৱল নিশাই নহয় দিনৰ পোহৰতো গাঁৱত বিচৰণ কৰে হাতীকেইটাই বাক্সাৰ উত্তৰ কুচিত এটা বন্যহাতীৰ মৃতদেহ উদ্ধাৰ ভাৰত ভূটান সীমান্তত অৱস্থিত বাটাবাৰী সংৰক্ষিত বনাঞ্চলৰ হাৰমতিৰ পাগলাটিয়া নৈৰ পাৰত হাতীটোৰ মৃতদেহ উদ্ধাৰ কৰা হয় পিছত স্থানীয় ৰাইজৰ খবৰ ভিত্তিত বন বিভাগ আৰু স্থানীয় স্বেচ্ছাসেৱী সংগঠন ঘটনাস্থলীত উপস্থিত হৈ হাতীটোৰ মৃতদেহ উদ্ধাৰ কৰে শিৱসাগৰ জিলাৰ নাজিৰা মহকুমাৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী গেলেকী মুদি নগৰ চাহ বাগিচাত এটা প্ৰকাণ্ড অজগৰ উদ্ধাৰ কৰা হৈছে মুদি নগৰ চাহ বাগিচাত শ্ৰমিকসকলে চাহপাত তুলি থকা সময়তে প্ৰকাণ্ড অজগৰটো প্ৰত্যক্ষ কৰি বাগিচা কৰ্তৃপক্ষক খবৰ দিয়ে পিছত বন বিভাগে অজগৰটো উদ্ধাৰ কৰি গেলেকী সংৰক্ষিত বনাঞ্চলত এৰি দিয়ে নলবাৰী জিলাৰ টিহুৰ শিয়ালমাৰী বিধ্বংসী জুই শিয়ালমাৰীৰ আমেৰিকা চকত ভস্মীভূত হয় কেইবাখনো দোকান শ্বৰ্ট চাৰ্কিটৰ ফলত জুই সূত্ৰপাত হোৱাৰ সন্দেহ পিছত ঘটনাস্থলীত অগ্নিনিৰ্বাপক উপস্থিত হৈ জুই নিৰ্বাপন কৰে হোজাই জিলাৰ উজালি বজাৰ ভয়ংকৰ অগ্নিকাণ্ড বৃহস্পতিবাৰে প্ৰতি নিশা এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা জুই সূত্ৰপাত ঘটাত নিমিষতে অন্যান্য ব্যৱসায়িক প্ৰতিষ্ঠানলৈ বিয়পি পৰে জুই যাৰ ফলত 3খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান সম্পূৰ্ণৰূপে জ্বলি যায় বাক্সাৰ নয়া বস্তিত দুষ্প্ৰাপ্য বনৰৌ উদ্ধাৰ নয়া বস্তিৰ এটা পৰিয়ালৰ চৌহদত উদ্ধাৰ হয় বনৰৌটো স্বেচ্ছাসেৱী সংগঠন মানাহ চৌকি ইকো টুৰিজম ছচাইটিৰ সদস্যই উদ্ধাৰ কৰে বনৰৌটো বুধবাৰ নিশা বাগানপাৰা ৰাজহ চক্ৰৰ অন্তৰ্গত নয়া বস্তিৰ এটা পৰিয়ালৰ ঘৰত প্ৰৱেশ কৰিছিল বনৰৌটো হাওড়াঘাটৰ জ্যেষ্ঠ নাগৰিক সন্মিলনৰ হাওড়াঘাট শাখা গঠন বুধবাৰে হাওড়াঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বিজ্ঞান ভৱনত অৱসৰপ্ৰাপ্ত শিক্ষক বৰসিং তিমুঙৰ পৌৰোহিত্যত অনুষ্ঠিত হয় জ্যেষ্ঠ নাগৰিক সভা পশ্চিমবংগৰ বিজেপি সাংসদ অৰ্জুন সিঙৰ 24 উত্তৰ পলগনাস্থিত বাসগৃহলৈ চিনাক্ত দুৰ্বৃত্তৰ বোমা নিক্ষেপ আৰু গুলীচালনাৰ ঘটনা বুধবাৰে সংঘটিত হ'লে ভয়ংকৰ ঘটনা সৌভাগ্যক্ৰমে ঘটনাত কোনো লোক হতাহত হোৱা নাই নৱনিৰ্বাচিত বিজেপি সাংসদজনৰ বাসগৃহলৈ লক্ষ্য কৰি বোমা নিক্ষেপ কৰাৰ ঘটনাই পুনৰবাৰ উদঙাই দিছে পশ্চিমবংগৰ আৰক্ষী প্ৰশাসনৰ ফলাস্বৰূপ মমতা বেনাৰ্জীৰ নেতৃত্বাধীন তৃণমূল কংগ্ৰেছৰ উদণ্ড কৰ্মীৰ ভয়ংকৰ ঘটনা সংঘটিত কৰাৰ সন্দেহ কৰা হৈছে চীনৰ দক্ষিণ পশ্চিম প্ৰান্তৰ হুজিয়া নহৰ প্ৰদেশত ভয়াৱহ ভূমিস্খলন বুধবাৰে নিশা সংঘটিত হোৱা ভূমিস্খলনত বহুকেইটা বাসগৃহ পুত যায় এই ভূমিস্খলনত এই মুহূৰ্তলৈকে 14 জন নিহত হোৱাৰ লগতে সন্ধানী হৈ আছে 42 জন লোক ভূমিস্খলনস্থলীত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে উদ্ধাৰকাৰীয়ে ব্ৰাজিলৰ অলিন্ডাত বানৰ তাণ্ডৱ নিৰানব্বকৈ হোৱা বৰষুণৰ ফলত চহৰখনৰ সৃষ্টি হৈছে বানত বুৰ গৈছে বহুকেইটা অঞ্চল ভয়াৱহ বানত এই পৰ্যন্ত প্ৰাণ হেৰুৱাইছে 8 জন লোক
জাৰ্মানীৰ গ্ৰীষ্মৰ প্ৰকোপ বৃদ্ধি প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাবৰ বাবে জাৰ্মানীবাসীয়ে গ্ৰহণ কৰিছে ন পদক্ষেপ হঠাতে তাপমাত্ৰা বৃদ্ধি পোৱাৰ বাবে দেশখনৰ বহুকেইখন চহৰত স্থবিৰ হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা ফ্ৰান্সত গ্ৰীষ্মৰ প্ৰকোপ পৰা পৰিত্ৰাণ পাবৰ বাবে দেশী বিদেশী পৰ্যটকসকলে কৰিলে জলকেলি পেৰিছৰ ফাউণ্টেইনসমূহত সহস্ৰাধিক লোকে একেলগে জলকেলি কৰি গ্ৰীষ্মৰ প্ৰকোপৰ পৰা পৰিত্ৰাণ পাবৰ বাবে গ্ৰহণ কৰে পদক্ষেপ আৰু লগতে সমাজে ছুপাৰফাষ্ট প্ৰাইম টাইমৰ পৰা বিদায় লোৱা নমস্কাৰ